আমি জানো যে নাগৰিকত্ব বিধেয়কটো যদি গৃহীত হৈ যায় তেতিয়াহ'লে অসমৰ খিলঞ্জীয়া জনগোষ্ঠীৰ অৱস্থা আৰু বেয়া হ'ব। এতিয়াই অৱস্থা ভাল নহয়, এতিয়া আমি মাইনৰিটি হৈ আছোঁ, কিন্তু সেইটো বিল পাছ হৈ যোৱাৰ পিছত গোটেই বিদেশীখিনি যদি বিশেষকৈ হিন্দু যিখিনি আছে, বাঙালী বুলি নহয় হিন্দু যিখিনি আছে বিদেশী, তেওঁলোক যদি গোটেই নাগৰিকত্ব পাই যায়, কাৰণ বিধেয়কত অকল বাঙালীৰ কথা কোৱা নাই, বিদেশী যিমান আছে মুছলিমৰ বাদে গোটেইখিনি যদি নাগৰিকত্ব হৈ যায়, বিশেষকৈ ইয়াৰ প্ৰভাৱ অসমত বেছি পৰিব আৰু তেতিয়া আমি অসমৰ যিখিনি খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে আমি সম্পূৰ্ণৰূপে নিশেষ হৈ যাওঁ। সেইকাৰণে আমি আজিৰ যিটো বন্ধ, ইয়াৰ প্ৰতিবাদ কৰি পেলাই যি বন্ধ দিছে, তেওঁলোকৰ প্ৰতি আমাৰ নৈতিক সমৰ্থন। অসমৰ ক্ষেত্ৰত এইটো কৈছে তেওঁলোকে লাষ্টত শেষ মুহূৰ্ততে কিবা কৰিছে, সেইটো আমি বিচাৰিছিলোঁ, আমি আশা কৰিছিলোঁ তেওঁলোকে অন্ততঃ প্ৰচেছ যেতিয়া আৰম্ভ হৈছিল তেতিয়াই প্ৰতিবাদ কৰি পেলাই সমৰ্থন উঠাই ল'ব লাগিছিল, কিন্তু লাষ্ট মুহূৰ্তত উঠাইছে। তথাপিও ৰাইজৰ আস্থা তেওঁলোকৰ প্ৰতি ইমান নাইকিয়া নিচিনা হৈ গৈছে। পলিটিকেল পাৰ্টিবিলাকৰতো সদায় ভোটৰ অংক, তেওঁলোকে ভোটৰ অংক কৰি লাষ্ট মুহূৰ্তত কিবা কৰিছে, কিন্তু আমি বিচাৰিছিলোঁ তেওঁলোকে অন্তত প্ৰচেছ আৰম্ভ হোৱাতেই সমৰ্থন উঠাই ল'ব লাগিছিল, তেওঁলোকৰ যিটো মজবুত স্থিতি সেইটো দেখুৱাব লাগিছিল।